হেই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি মই ঘৰত নাই, এটা বিশেষ ঠাইলৈ আহিছোঁ, মন্দিৰ এটালৈ। আপোনালোককো দেখুৱাম ক'ত আহিছোঁ। মন্দিৰটো আমাৰ মামাহঁতৰে হয়। মই দেখুৱাম বাৰু আপোনালোককো মন্দিৰটো। মন্দিৰটো হয় মা মনসা মন্দিৰ হয়। মন্দিৰটোৰ কিছুমান বিশেষত্ব আছে। মন্দিৰটো ইয়াতে কিয় হ'ল মই সকলোখিনি আপোনালোকক ক'ম। ভিডিঅ'টো স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাই থাকিব। আৰু ইয়াত বহুত দৰ্শনাৰ্থী আহে, আপোনালোকেও যদি ইচ্ছা কৰে আহিব পাৰে। আমি মন্দিৰটো একদম সৰুৰ পৰাই যিহেতু দেখি আহিছোঁ, বিশ্বাস কৰোঁ যিসকলে ভগৱান মা মনসা বিশ্বাস কৰে তেওঁলোকে ভিডিঅ'টো চাব পাৰে। আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে, আৰু ছাবস্ক্ৰাইব কৰি দিব। এইটো মন্দিৰ আচলতে ৰাজহুৱা মন্দিৰ নহয়, ঘৰৰে মন্দিৰ। মন্দিৰটো ঘৰৰ পৰা বাহিৰত আছে, মানে দৰ্শন কৰিব বহুত মানুহ আহে ইয়াতে, সেইবাবে মন্দিৰটো এনেকৈ বাহিৰত বনোৱা আছে আৰু ডাঙৰকৈ বনোৱা আছে, সকলোৱে আহিব পাৰে। আৰু মামাহঁতৰ ঘৰৰ সকলোৱে চোৱা চিতা কৰে, বিশেষকৈ আইতাই মন্দিৰটো চোৱা চিতা কৰে। মন্দিৰটো ইয়াতে মনসা মন্দিৰ কিয় হ'ল কাৰণ এটা আছে, তো মই আপোনালোকক কৈ যাম ভিডিঅ'টোত, আপোনালোকে একেবাৰে শেষলৈকে চাই থাকিব। ভালো বলক অলপ মন্দিৰটো চাই লওঁ। এয়া আমাৰ আইতা, আৰু আইতাই পূজা পাতল কৰি থাকে আৰু মন্দিৰটোত সদায় কৰে। আইতাক মই, তুমি কেতিয়াৰ পৰা ইয়াতে মানে পূজা কৰি আছা, কিমান পুৰণি হ'ল মানে? আমাৰ এইটো মন্দিৰ বহুত পুৰণি হয়, যে মোৰ বিয়া হোৱা তাৰমানে মোৰ আজি ধৰ 50 বছৰ হ'ল প্ৰায়। তেতিয়াৰ পৰা তাৰমানে মই এইটো মন্দিৰ গৃহস্থ তাৰমানে আমাৰ ঘৰৰ পৰা যি কৰিবলৈ থাকে থিয়ৰি, মই তাৰমানে এইটো মন্দিৰত সদায় আছোঁ, জড়িত আছোঁ। আৰু চাফ চাফাই কৰাৰ কাৰণে, চাকি বন্তি দিয়াৰ কাৰণে, যিয়ে নহওক আৰু মই চলি আছোঁ আৰু। তুমি কেইটাইম মানে ইয়াতে চাকি বন্তি দিয়া দিনত? ৰাতিপুৱা দিওঁ, ৰাতিপুৱা 6টাৰ পৰা মই 10টালৈকে চাফ চাফাই কৰোঁতে চাকি বন্তি দিওঁ। দেৰি হয় 10টা আজৰি হওঁ আৰু, আৰু দুপৰীয়া 12টা, ঠিক 12টা বজাতে দিওঁ। আৰু সন্ধিয়া ধৰ 5টাৰ পৰা মোৰ 7টা বাজে আৰু।
ইয়াতে যে মানে বহুত দৰ্শনাৰ্থী আহে ইয়াতে, আমিও দেখা পাইছোঁ সৰুৰ পৰা যে দৰ্শন কৰিবৰ কাৰণে মানুহবিলাক আহি থাকে। তুমি বিশ্বাস কৰা নে ইয়াতে মানে সকলোৱে কিবা ফল পায় সেইকাৰণে আহে? মই পুৰা বিশ্বাস কৰোঁ। মই যেতিয়া বিয়া হৈছোঁ, বিয়াৰ পৰা মই দেখি আহিছোঁ, তাৰমানে এইটো মন্দিৰ আমাৰ বিৰাট বিশ্বাস আৰু মানুহবিলাকো বহুত বিশ্বাস কৰে। সেইকাৰণে বহুত আঁতৰ আঁতৰ মানুহ মানে আহে আৰু আহি চাকি বতি দিয়ে, এইবিলাকো এইবিলাক পাইছে আৰু সেইকাৰণে দেই। আৰু ইয়াতে ডাঙৰকৈ পূজা হয় বনসা পূজা হয়, তাৰমানে তিনি বছৰৰ মূৰে মূৰে আমি এইটো পূজা কৰি দিওঁ। আমাৰ যিটো নিয়ম আমাৰ ঘৰৰ পূজাৰ কাৰণে সেই নিয়ম মতে আমি চলি থাকোঁ। বহুত মানুহ হয়, বহুত আঁতৰৰ পৰা মানুহ আহে, দান দক্ষিণা বহুত দিয়ে, বহুত ধূপ ধূনা যি লাগে থাকে নিজৰ খুচমতে দান দিয়ে আৰু। আমাৰ তাৰমানে এইটো মন্দিৰ আমাৰ ঘৰুৱা হয়, ঘৰুৱা হ'লেও বহুত দূৰ দূৰৰ মানুহবিলাকে বিশ্বাস কৰাৰ কাৰণে আহি থাকে আৰু আহে আৰু। আপোনালোকে আহিব পাৰে, বহুত দূৰৰ পৰা মানুহ আহে ইয়াতে, আপোনালোকেও যদি ইচ্ছা কৰে আহিব পাৰে, কোনো হেৰি নাই, সদায় মন্দিৰ খোলাই থাকে, আইতাই সদায় পূজা কৰে, আহিব পাৰে। আমাৰ কোনো কথা নাই, যোন মানুহে যিবিলাক মানুহে ইচ্ছা কৰে আৰু এইবিলাক আমাৰ মন্দিৰ আহিবৰ কাৰণে আহিব পাৰে। আমাৰ সদায় দৰ্জা খোলা থাকে, মই ৰাতিপুৱা পৰা খুলি থওঁ সেনেকৈ, আৰু মোক লাগিলে প্ৰায় পায়ে। আৰু তাৰমানে মই মোৰ ছোৱালী ছোৱালীজনী আছে, মই তাৰ দূৰ দূৰ যাওঁ, গ'লেও তাৰমানে মোক ভৰাইটো দিয়ে আৰু এইবিলাকত। মন্দিৰটোৰ যিখিনি বিশেষত্ব আছে, কেনেকৈ মন্দিৰটো স্থাপন কৰা হ'ল ইয়াতে, সেইখিনি মই ভালকৈ কোৱাতকৈ, যিহেতু আমাৰ ককাই একদম মন্দিৰটো স্থাপন কৰাৰ পৰাই দেখি আহিছে বা তেওঁলোকেই কৰিছে মন্দিৰটো স্থাপন, আৰু মন্দিৰটো বহুত পুৰণি হয়, ককাই ভালদৰে জানিব। তো মই ককাক সুধিম তেওঁ কি কয়, তেতিয়াহ'লে বলক ককাৰ পৰা জানো মন্দিৰটোৰ স্থাপন কেনেকৈ কৰা হ'ল। মনসা মন্দিৰটোৰ স্থাপনৰ কথাখিনি আপুনি যিখিনি জানে আৰু সেইখিনি অলপমান কৈ দিয়ক। নমস্কাৰ, অঁ মাতৃগস্য মুনিমাতা বসুখী ভৌনিষ্ঠ ধৰকা আৰু মুনপত্ন স্বস্তি কুৰুৱাই নাগমাতা তং দেৱী নমঃস্তুতে। ৰতনপুৰ স্থিত মনসা মন্দিৰ নিহ চৌষষ্ঠি চনৰ পৰাই অস্থায়ীভাৱে সজাৰ মন্দিৰত পূজাভাগ দুদিনীয়া কাৰ্যসূচীৰে পালন কৰি থকা হৈছিল। পিছৰ পৰ্যায়ত দেৱীয়ে সপোনত দেখুওৱা অনুসৰি কাঠ আৰু টিনপাতেৰে এটা মন্দিৰ নিৰ্মাণ কৰা হয়। মন্দিৰত তিনি বছৰৰ মূৰে মূৰে মনসা দেৱীৰ পূজাভাগ কৰা হয়। এই পূজাত আগমন বহুত ভক্তৰ আগমন হয় আৰু শৰাই নৈবেদ্য আদি আগবঢ়াই ভক্তই শৰাই আদি আগবঢ়াই মনোকামনা পূৰ্ণ হোৱাৰ কথা উল্লেখ কৰে। পুনৰ 2007 চনৰ পৰা তিনিদিনীয়াকৈ মাৰৈ পূজা কৰা হয়। পূজাৰ দিনকেইটাত শুকনানী ওজাপালিৰ দ্বাৰা পৰিৱেশিত মনসাৰ গীতৰ দ্বাৰা উজুলি মুজুলি হৈ থাকে। 2017 চনত টংলা মিলনপুৰ নিবাসী শ্ৰীযুত ভূপেন শৰ্মা শাস্ত্ৰীদেৱৰ তত্বাৱধানত পুনৰ মন্দিৰটো প্ৰকাৰে নিৰ্মাণ কৰা হয় আৰু বহুতো ধৰ্মপৰায়ণ ৰাইজেও সহায় আগবঢ়ায়। ব্যৱসায়ী বিনোদ স্বৰ্গীয় বিনোদ ডাগাৰ পৰিয়ালবৰ্গই মাৰ্বল পাথৰেৰে নিৰ্মিত মনসা দেৱীৰ মূৰ্তি এটা দান কৰে। আন এজন খাৰুপেটীয়া নিবাসী ধৰ্মপৰায়ণ বিশিষ্ট ব্যৱসায়ীয়ে মাৰ্বল পাথৰেৰে নিৰ্মিত কালী মাতাৰ মূৰ্তি এটি দান কৰে। এই মন্দিৰত প্ৰতিদিনে আদি পৰি থাকে আৰু প্ৰতি মাহৰ একাদশী আৰু অমাৱস্যা তিথিত পূজা পাঠ আদি সম্পন্ন কৰা হয়। এইদৰে মন্দিৰটো বৰ্তমানলৈ চলি আছে। ৰতনপুৰ মনসা মন্দিৰৰ ঠিকনাটো হ'ল
ওদালগুৰি জিলাৰ ডাকুৱা মৌজাৰ অন্তৰ্গত ৰতনপুৰ গাঁৱত।